বসন্তৰ আগমন। ফাগুনৰ শেষত বসন্তৰ আগমনে মন জীপাল কৰি তোলে। পাতলীয়া বৰষুণ জাকে মন সজীৱ কৰি তোলে। নাহৰৰ কুঁহিবাতে বসন্তৰ সৌন্দৰ্য বৃদ্ধি কৰে। তগৰ ফুলে বহাগক অৰয়িন কৰে। ফুলে ফলে সকলো জাতিষ্কাৰ হৈ পৰে। কুলি কেতেকীৰ মাত, হেঁপাহৰ গামোচা, খপাত কপৌ ফুলে মন অৰয়িন কৰি তোলে। পলাশ শিমলু মদাৰ ফুলৰ ৰঙা ৰং যেন হেঁপাহৰ তৰংগ। কপৌ, সখীয়তী, মৌপিয়া পক্ষীৰ মাতত ফুলি উঠে হাচনাহানা, ৰজনীগন্ধা, পাৰিজাত। প্ৰাণ পাই উঠে প্ৰকৃতিৰ সৌন্দৰ্য। নাচনীত চাদৰৰ আঁচল, চকুত কাজল, ঢোলৰ চেপত নাচ বসন্তৰ উপহাৰ। গধুৰ উশাহ নিশাই চকু ভৰি পৰে। স্মৃতিবোৰে হৃদয়ত গান গাব ধৰে। অনুভূতিৰ শব্দবোৰে আমনি কৰিব ধৰে।